ডিভাইডাৰ নহয় যেন জমদুতহে। অকণমান অসাৱধানতাই আপোনালৈ মাতিব পাৰে কাল, অত্যন্ত বিপদ সংকুল। এইটো ইণ্ডিয়ান অইলৰ অন্তৰ্গত তেল ডিপু। মেঘালয়ৰ এই তেল ডিপুটোৰ স্বত্বাধিকাৰী এইজন অভিনৱ সুৰেখা। অভিনৱ সুৰেখাই নামানে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ কোনো নীতি নিয়ম। তেল ডিপুটোৰ স্বত্বাধিকাৰী অভিনৱ সুৰেখাই নামানে কোনো ধৰণৰ নীতি নিয়ম। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ যিবোৰ নিয়ম আছিল, সেই নীতি নিয়ম ভৰিৰে মোহাৰি পেলাই এই অবৈধ ডিভাইডাৰ নিৰ্মাণ কৰি ইয়াৰ দুই পথৰ যিসমূহ বাহন, সেই বাহনসমূহ সোমোৱাত সুবিধা কৰি দিছে অভিনৱ সুৰেখাই। হয়, কেৱল মাত্ৰ নিজৰ ব্যৱসায়িক মুনাফা লাভৰ বাবেই অভিনৱ সুৰেখাই নিজ মালিকীস্বত্ব থকা এই তেল ডিপুটোৰ সন্মুখত নিৰ্মাণ কৰাইছে এইটো অবৈধ ডিভাইডাৰ। বৃহত্তৰ যোৰাবাট 9 মাইল অঞ্চলত সৃষ্টি হোৱা ত্ৰিপুৰা যানজঁটৰ অন্যতম কাৰক এইটো ডিভাইডাৰ। স্থানীয় লোকৰ অভিযোগ অনুসৰি এই ডিভাইডাৰটোৰ বাবেই প্ৰায়ে অঞ্চলটোত সংঘটিত হয় দুৰ্ঘটনা। ট্ৰেফিক জামত ৰৈ থাকিব লগা হয় এম্বুলেঞ্চকে আদি কৰি অত্যন্ত জৰুৰী সেৱাত নিয়োজিত বাহন। পাছে এইবোৰ একোকে পৰোৱা নকৰে ধনলভী ব্যৱসায়ী অভিনৱ সুৰেখাই। অভিনৱ সুৰেখাৰ ক্ষেত্ৰত কেৱল ধনহে একমাত্ৰ আৰু অন্যতম, বাকী সকলো মাথো নিমিত্ত। যাৰ জ্বলন্ত উদাহৰণ তেল ডিপুটোৰ সন্মুখত নিৰ্মাণ হোৱা এইটো অবৈধ ডিভাইডাৰ। শুনি আচৰিত হোৱা কথা যে ভৌগোলিকভাৱে তেল ডিপুটো মেঘালয়ৰ, যদিও তাত দিনে নিশাই পহৰা দিয়ে অসম আৰক্ষী জোৱানে। তেল ডিপুটোলৈ সোমোৱা যান বাহন নিয়ন্ত্ৰণ কৰে যোৰাপাত আৰক্ষীয়ে। এই গাড়ী ইফালে ঘূৰাই ইফালে ঘূৰাই যাম অলপ হয়, কিছুমান তেল ডিপুত যায়, কিছুমান এনেকৈ টাৰ্ণিং লয়। মেঘালয়ৰ হয়, হয় জামৰ কাৰণে আমি যোৰাবাটৰ পৰা আমি ৰাস্তাটোৰ কাৰণে কৰোঁ। এইটো ধৰক আমি নাথাকিলে জাম লাগিব, এইটো গাড়ী ইফালে টাৰ্ণিং ল'ব, ইফালে কিছুমান টাৰ্ণিং লয়, কিছুমান সোমাই আহে, এই গাড়ী টাৰ্ণিং লয়, এনেকৈ জাম লাগে। ডিভাইডাৰটোৰ কাৰণে, সেইকাৰণেতো গাড়ী কাটিং লাগে, এইটো গাড়ীৰ কাৰণে। পাছে কাৰ বলেৰে বলিয়ান হৈছে অভিনৱ সুৰেখা। মই বৰ অভিনৱ সুৰেখাই কেনেকৈ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিষয়াক মেনেজ কৰি নিৰ্মাণ কৰাবলৈ সুবিধা পালে এনে অবৈধ ডিভাইডাৰ, এই ক্ষেত্ৰত আৰু কোন কোন লোক জড়িত হৈ আছে, পৰৱৰ্তী প্ৰতিবেদনত আমি প্ৰচাৰ কৰিম সমগ্ৰ তথ্য। ব্যুৰ' ৰিপৰ্ট, দ্য নিউজ প্লাছ।